তহঁতৰ চব বেমাৰ এটা দূৰ হ'ব লাও খা বেঙেনা খা ই তোরে হুমানতে ৰাইজ আজি গৰু বিহু আজি 5টা বজাতে উঠিলো চাটমাৰি চাৰি বনাব লাগিব যে যি ফূৰ্তি লাগি আছে নহয় এয়া কাকাই চাটমাৰি বনাবলৈ বাঁহ কাটি আছে এইফালে ইয়া আইতাই হালধি গুচাই আছে এয়া চাটমাৰি ৰেডি দুডলীয়া তিনডলীয়া চাৰিডলীয়া চব বনাইছে এইফালে ইয়াত থেকেৰা বেঙেনা লাও হালধি কাটিব লাগিব এতিয়া এয়া কাটি হৈ গ'ল ৰাইজ মই কাটিবলৈ নাজানো মেঙা বেঙি কাটিছিলো কাকাই আকৌ ভাল ভালকৈ কাটি দিছে এতিয়া চিলাব লাগিব ৰাইজ চাটমাৰি ৰেডি হৈ গ'ল এতিয়া গৰুকেইটা মাহ হালধি সানি নোৱাব লাগিব আৰু ময়ো সানি লওঁ এতিয়াই ঐ গৰু ৰ তহঁতৰ চব বেমাৰ এটা দূৰ হ'ব মই মন্ত্ৰ মাতি দিছো বাইগান ঐ গৰু হাত বল আজি তহঁতক ঠিকছে গা ধুৱাম গা নোধোৱা তহঁতে বড়ো গৰু গোন্ধাই গৈছে গৈ বিহু বিহু লাগিলে গাত সেয়া হেৰিছেনে মেনকা জানে মেনকা কি লোক চা কৰিছে এইবিলাক আকৌ আই ইউ ডেঞ্জাৰ হ'ল এই গৰু চিঘা যা ওলাই যাবলৈ ওলাইছ একদম মানে ঐ তই কাক খুচিবলৈ আহিছ ইয়াক কেমেৰা বিহু দেখুৱাই দিম ৰাইজ নদী ঘাট পালোহি এতিয়া পুৰা বল্লে বল্লে লাও খা বেঙেনা খা বছৰি বছৰি বাঢ়ি যা মাৰে সৰু বাপেৰ সৰু তই ভাবি বৰ গৰু হচ্ছা গৰু ডাঙৰ হ'ব নাজানো নহয় আজি লাও বেঙেনা খাই ল কেতিয়াহে যদি বাঢ়িব জান ৰাইজ গৰু গা ধুৱাই আৰু নিজে পানীত ঢপলিয়াই ভাগৰ লাগি গ'লগৈ এতিয়া ঘৰলৈ যাওঁগৈ ব'লক এয়া আইতাই মুড়ি লাৰু বনাই আছে মজা বাৰু এতিয়া গাটো দমকলৰ পানীত তিয়াই লওঁগৈ গ'লক ই কি গা দিছ খালি নটংকি কৰি থাক মানে ৰাইজ গা পা ধুই তেল টেঙা খান্দি ললো এতিয়া কৰাই আছে কিবা চাব লাগিব তাৰ আগতে বস্তু এটা দেখুৱাইছো ৰ'ব এইটো চাওক ৰাইজ নতুন গেঞ্জি বিহুৰ কাপোৰ কাকাই দিছে মোক ঠগিলে বুজিছে বেগী জিন্স এটা বিচাৰিছিলো গেঞ্জিটো দি থৈ দিলে ৰাইজ এতিয়া বৰা পিঠা খাই লওঁ বৰ ভোক লাগিছে পেট পকাই গৈছেগৈ ৰাইজ এতিয়া আইতাই 100 শাক বুটলিবলৈ যাব বোলে ব'লক ৰাইজ এইখিনি শাক বুটলিলো 50 বিধ মানহে হ'ল আৰু বুটলিব লাগিব মোৰ এলাহ লাগি গ'ল আইতাই বুটলিব আৰু ব'লক ঘৰলৈ যাওঁগৈ কাকাই কিনো কৰি আছে চাওঁগৈ এইয়া কাকাই বিচনী বনাই আছে সন্ধিয়ালৈ গৰুক জাক দিব লাগিব যে নতুন বিচনীৰ লগত বাৰু এতিয়া ভাগৰ লাগিছে অলপ শুই লওঁ তাৰপিছত মেনকাহঁতৰ ঘৰত যাম বিহু খাবলৈ ৰাইজ শুই মেলি এতিয়া মেনকাহঁতৰ ঘৰত আহিছো কি খাবলৈ দিছে চাওক এইয়া ঘৰত বনোৱা লালমোহন বাকচ পিঠা পকৰি চাহ কোনটো খাম লাগিছে খালো দিয়ক চবখিনি এতিয়া অলপ খেলোগৈ খেলি কৰি লৈ সন্ধিয়া গৰু জাক দিব লাগিব ৰাইজ সন্ধিয়া হৈ গ'ল গৰু কিপাম আহিলে এতিয়া জাক দিব লাগিব সিহঁতক কিবা কিবি যোগাৰ কৰোৱা হওক মোরে তো চকুলে সোয়া ঘনে ঘনে পাইছা জানো মোর মন তোমারে লিহিরে মনরে বাতরে হুমানতে পারো কি জাদু করি জাক দি হৈ গ'ল ৰাইজ এতিয়া হাত ভৰি ধুই কিতাপ পঢ়োগৈ অলপ
আজিলৈ আহিছোঁ দেই টাটা